আজি 1430 ভাস্কর আব্দর সোত মাহর 3 তারিখ 2024 খ্রিস্টাব্দর 17 মার্চ রবিবার সংখ্যাতত্ত্বর মতে আজি রবি গ্রহর মিশ্রিত কারক দিন আ প্রথমে আহিছো মেঘ রাখিলৈ আজি মেঘ রাখির জাতক জাতিকা সকলৰ বাবে শৰীৰৰ অলপ অশান্তি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত শান্তি থাকিব শিক্ষার্থীৰ মনৰ আনন্দ উৎসাহ বৃদ্ধি পাব শিল্পী সাহিত্যিক চিন্তাগ্ৰস্ত হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মৰ উন্নতি কাৰক বাণিজ্য আৰু কৰ্মত অশান্তিৰ যুগ সংখ্যাতত্ত্বমতে শুভ এবাৰ আহিছো বেখ ৰাখিলৈ বেখ ৰাখিৰ জাতক জাতিকা সকলৰ বাবে আজি শাৰীৰিক দিশত মধ্যমীয়া সামান্য অসুস্থতাৰ যুগ প্ৰেম প্ৰীতি আৰু ঘৰুৱা দিশত কিছু শুভকাৰক হ'ব শিক্ষার্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত চিন্তাকাৰক সাহিত্যিক খেলপীৰ মনৰ অস্থিৰতাৰ যুগ ৰাজনৈতিক বুদ্ধিজীৱীৰ চিন্তা বৃদ্ধি পাব কৰ্ম আৰু ব্যৱসায়ত অশান্তিৰ মাজতে লাভ হ'ব সংখ্যাতত্ত্বৰ মতে মধ্যমীয়া এবাৰ আহিছো মিথুন ৰাখিলৈ মিথুন ৰাখিৰ জাতক জাতিকা সকলৰ বাবে আজি শাৰীৰিক সুস্থতা থাকিব মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত শান্তিকাৰক শিক্ষার্থীৰ প্ৰতিভা বিকাশৰ সুবিধা সুযোগ পাব শিল্পী সাহিত্যিক সংবাদকৰ্মীৰ অশান্তি থাকিব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ সফলতাৰ যুগ বাণিজ্য আৰু কৰ্মক্ষেত্ৰত কিছু লাভৱান হ'ব সংখ্যাতত্ত্বৰ মতে শান্তিকাৰক এবাৰ আহিছো কৰ্কট ৰাখিলৈ কৰ্কট ৰাখিৰ জাতক জাতিকা সকলৰ বাবে আজিৰ দিনটো জলজ যোগে আমনি কৰিব পাৰে প্ৰেম প্ৰীতি সাংসাৰিক দিশত অলপ অশান্তি থাকিব শিক্ষার্থীৰ উচ্চ শিক্ষাত উন্নতিৰ যুগ সাহিত্য সংস্কৃতিৰে জড়িত সকলৰ মনৰ অশান্তিৰ যুগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ মনত নিৰাশা বাঢ়িব বাণিজ্য আৰু কৰ্মত অশান্তি হ'ব পাৰে সংখ্যাতত্ত্বৰ মতে মধ্যমীয়া হ'ব এবাৰ আহিছো সিংহ ৰাখিলৈ সিংহ ৰাখিৰ জাতক জাতিকা সকলৰ বাবে আজি দৈহিক শুভকাৰক মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত শুভ হ'ব শিক্ষার্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত উদ্যম বৃদ্ধি পাব সাহিত্যিক খেলপী নতুন কৰ্মত আগবাঢ়িব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ লাভজনক হ'ব কৰ্ম আৰু ব্যৱসায় বাণিজ্যত মধ্যমীয়া সংখ্যাতত্ত্বৰ মতে অতি শুভ এবাৰ আহিছো কন্যা ৰাখিলৈ কন্যা ৰাখিৰ জাতক জাতিকা সকলৰ বাবে আজি শৰীৰৰ শুভকাৰক মনৰ অস্থিৰতা বৃদ্ধি অস্থিৰতা কিছু থাকিব পাৰিবাৰিক আৰু প্ৰেমত শান্তিকাৰক শিক্ষাৰ্থীৰ নতুন উদ্ভাৱনীমূলক চিন্তাৰ যুগ শিল্পী সাহিত্যিকৰ বাবে দিনটো কৰ্মত ব্যস্ত থাকিব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ সফলতা লাভ বাণিজ্য আৰু কৰ্মক্ষেত্ৰত কিছু লাভৱান হ'ব সংখ্যাতত্ত্বৰ মতে শুভ এবাৰ আহিছো তুলা ৰাখিলৈ তুলা ৰাখিৰ জাতক জাতিকা সকলৰ বাবে আজি শৰীৰৰ কিছু অশান্তি হ'ব পাৰে মানসিক প্ৰেম প্ৰীতি আৰু সাংসাৰিক ক্ষেত্ৰত অশান্তিকাৰক শিক্ষাৰ্থীৰ উচ্চ শিক্ষাত চিন্তা বাঢ়িব সাহিত্য ক্ৰীড়া সংস্কৃতিৰ লগত জড়িতসকলৰ আয় বৃদ্ধি পাব ৰাজনৈতিক বুদ্ধিজীৱীৰ চিন্তা বৃদ্ধি পাব কৰ্ম ব্যৱসায় আৰু আৰ্থিকত শুভ সংখ্যাতত্ত্বৰ মতে মধ্যমীয়া এবাৰ আহিছো বৃশ্চিক ৰাখিলৈ বৃশ্চিক ৰাখিৰ জাতক জাতিকা সকলৰ বাবে আজি দেহৰ অশান্তি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত মধ্যমীয়া হ'ব শিক্ষাৰ্থীৰ উন্নতিৰ যুগ শিল্পী সাহিত্যিক খেলুৱৈৰ কৰ্মত উন্নতিমূলক হ'ব ৰাজনীতি আৰু সমাজকৰ্মীৰ লগত জড়িতসকলৰ খেলিমেলি কাৰক কৰ্ম বাণিজ্যত লাভৱান হ'ব সংখ্যাতত্ত্বৰ মতে আজি শুভ এবাৰ আহিছো ধনুৰাশিলৈ ধনুৰাশিৰ জাতক জাতিকাসকলৰ বাবে আজি শৰীৰৰ ক্ষেত্ৰত শুভকাৰক মনৰ আনন্দ বৃদ্ধিৰ যুগ প্ৰেম আৰু সাংসাৰিকত শুভকাৰক শিক্ষাৰ্থীৰ উচ্চ বিদ্যাৰ ক্ষেত্ৰত সফলতা লাভ সাহিত্য সংস্কৃতিত জড়িত লোকৰ উন্নতিৰ যুগ ৰাজনৈতিক আৰু সমাজকৰ্মীয়ে নতুন পৰিকল্পনাৰে আগবাঢ়ি যোৱাত সফল হ'ব কৰ্মচাৰীৰ শুভ হ'ব ব্যৱসায় বাণিজ্যত বাধাৰ যুগ সংখ্যাতত্ত্বৰ মতে আজি শুভ এবাৰ আহিছো মকৰ ৰাখিলৈ মকৰ ৰাখিৰ জাতক জাতিকাসকলৰ বাবে আজি শৰীৰৰ শুভ যদিও অশান্তিও হ'ব পাৰে মানসিক প্ৰেম প্ৰীতি আৰু শাৰীৰিক সাংসাৰিকত শান্তি থাকিব শিক্ষাৰ্থীৰ উচ্চ বিদ্যাৰ ক্ষেত্ৰত ব্যস্ততা বৃদ্ধি পাব সাহিত্যিক খেলপীৰ চিন্তা বৃদ্ধিৰ যুগ সমাজকৰ্মী ৰাজনীতিক আৰু সংবাদকৰ্মীৰ পৰিশ্ৰম সাৰ্থক হ'ব বাণিজ্য আৰু কৰ্মক্ষেত্ৰত উন্নতিকাৰক সংখ্যাতত্ত্বৰ মতে অতি অশুভ এবাৰ আহিছো কুম্ভ ৰাখিলৈ কুম্ভ ৰাখিৰ জাতক জাতিকাসকলৰ বাবে আজি শাৰীৰিক সুস্থতা থাকিব মানসিক অশান্তি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত মধ্যমীয়া হ'ব শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত চিন্তাৰ যুগ সাহিত্য সংস্কৃতিৰে যুক্তসকলৰ চিন্তা হতাশা বৃদ্ধিৰ যুগ ৰাজনীতিক আৰু ৰাজ কৰ্মচাৰীসকলৰ তৎপৰতা বৃদ্ধিৰ যুগ কৰ্মক্ষেত্ৰত অশান্তি বাণিজ্য আৰু আৰ্থিকত শুভকাৰক হ'ব সংখ্যাতত্ত্বৰ মতে অশান্তি হ'ব এবাৰ আহিছো মীন ৰাখিলৈ মীন ৰাখিৰ জাতক জাতিকাসকলৰ বাবে আজিৰ দিনটো শাৰীৰিক শুভ হ'ব প্ৰেম প্ৰীতি আৰু সাংসাৰিক দিশত শুভকাৰক শিক্ষাৰ্থীয়ে অধ্যয়নৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব দিব শিল্পী সাহিত্যিক সংবাদকৰ্মীৰ মনত উৎসাহ বৃদ্ধি পাব ৰাজনৈতিক ব্যক্তিৰ উন্নতিৰ যুগ কৰ্মক্ষেত্ৰ আৰু বাণিজ্যত অশান্তি হ'ব পাৰে সংখ্যাতত্ত্বৰ মতে মধ্যমীয়া আৰু আজিৰ এই ৰাশিফল আগবঢ়ালে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই তেওঁৰ যোগাযোগৰ নম্বৰটো জনাইছোঁ 9101264461 আৰু এবাৰ আহিছোঁ আমাৰ ৰাজ্য অসমৰ ৰাশিফললৈ আজি দিনটো আমাৰ ৰাজ্যখনৰ ৰাজ্যাধিপতি চন্দ্ৰ মিথুন ৰাখিত আছে চন্দ্ৰৰ নৱমত শুক্ৰ আৰু দশমত ৰবি বুধ ৰাজ্যখনৰ বাবে শুভকাৰক হৈ আছে ফলত প্ৰশাসনিক গৃহ আৰু ৰাজহ বিভাগৰ ক্ষেত্ৰত শুভকাৰক হ'ব আনহাতে চন্দ্ৰৰ চতুৰ্থত কেতু নৱমত মংগল
হনি আৰু দশমত ৰাহুৰ অৱস্থানৰ ফলত সরকার প্ৰশাসনৰ আভ্যন্তৰীণ অশান্তি হ'ব পাৰে জনসাধাৰণৰ মাজত অশান্তি হিংসাত্মক ঘটনা বাহন দুৰ্ঘটনা বৃদ্ধি পাব পাৰে ৰাজ্যত একাধিক স্থানত অগ্নিকাণ্ড সংঘটিত হ'ব পাৰে সংখ্যাতত্ত্বৰ মতে আজি ৰাজ্যখনৰ বাবে ৰবি গ্ৰহৰ শোভাশুভ মিশ্ৰিত কাৰকৰ দিন আৰু আজিৰ ৰাখিফল আগবঢ়ালে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই তেওঁৰ যোগাযোগৰ নম্বৰটো পুনৰবাৰ আপোনালোকক জনাইছো 9101264461